এটা অসহায় হিন্দু পৰিয়াল চকুৰ সন্মুখতে জ্বলি চাই হল সপোন। দেখিও সহায়ৰ বাবে নাহিল কোনো লোক। পৰিয়ালটোৱে আঘোণৰ পথাৰৰ পৰা ঘৰলৈ চপাব নোৱাৰিলে সোণগুটি। দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে পথাৰতে চপাই থোৱা ধান। দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে 4 বিঘাতকৈও অধিক ভূমিৰ পকা ধান। দৰং জিলাৰ পশ্চিম পদুঘাট শ্যামতিলা গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। এতিয়া বছৰটো কেনেকৈ চলিব তাৰ এই চিন্তাত হিয়া ঢাকৰি কান্দিছে কৃষিজীৱী পৰিয়ালটোৱে। এইটো আপোনাৰ লগত অনুৰোধ, ধাৰা দি কি খাই আছোঁ, আমাৰ পোৱালীগিলা কি খাই স্কুলত যাব, কি খাই স্কুলত যাব, আমি ইমান কষ্ট কৰিছোঁ, আমি চাৰিওফালে কষ্ট কৰিছোঁ, চব মিয়া মানুহে, মিয়া মানুহে জ্বলাইছে যাৰ বেলেগে জ্বলোৱা নাই, মিয়া মানুহে জ্বলাইছে যাৰ। পৰিয়ালটোৰ এই বিপদৰ সময়ত কাষত থিয় হৈছে বিশ্ব হিন্দু পৰিষদ দৰং জিলা সমিতি। যে এইটো এটা বৰ ধৰক হিন্দুৰ ওপৰত অত্যাচাৰ এটা বিষয় চৰম পৰ্যায় পাইছেগৈ, যিহেতু তেখেতলৈ খাবলৈকে এতিয়া একো নাই, যি বছৰৰ ফচল এই ফচল আটাইখিনি জ্বলাই দিছে। গতিকে আমি অনুৰোধ জনাইছোঁ আপোনালোকে দোষীক শাস্তি প্ৰদান কৰক আৰু এইটো এটা যাতে এটা উদাহৰণ হৈ ৰয়, ইয়াৰ পিছত যাতে কোনো হিন্দু পৰিয়ালৰ ওপৰত তাতে অত্যাচাৰ নচলায়। পদুঘাট শ্যামতিলা গাঁৱত পূৰ্বতে আছিল শতাধিক হিন্দু পৰিয়াল, কিন্তু নিৰাপত্তাজনিত কাৰণত মাত্ৰ এই পৰিয়ালটোৰ বাদে গাঁওখন এৰিছিল বাকী পৰিয়ালকেইটাই। ঘটনা সন্দৰ্ভত পানবাৰী আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগী পৰিয়ালটোৱে। দৰঙৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এটা অসহায় হিন্দু পৰিয়াল চকুৰ সন্মুখতে জ্বলি চাই হল সপোন। দেখিও সহায়ৰ বাবে নাহিল কোনো লোক। পৰিয়ালটোৱে আঘোণৰ পথাৰৰ পৰা ঘৰলৈ চপাব নোৱাৰিলে সোণগুটি। দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে পথাৰতে চপাই থোৱা ধান। দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে 4 বিঘাতকৈও অধিক ভূমিৰ পকা ধান। দৰং জিলাৰ পশ্চিম পদুঘাট শ্যামতিলা গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। এতিয়া বছৰটো কেনেকৈ চলিব তাৰ এই চিন্তাত হিয়া ঢাকৰি কান্দিছে কৃষিজীৱী পৰিয়ালটোৱে। এইটো আপোনাৰ লগত অনুৰোধ, ধাৰা দি কি খাই আছোঁ, আমাৰ পোৱালীগিলা কি খাই স্কুলত যাব, কি খাই স্কুলত যাব, আমি ইমান কষ্ট কৰিছোঁ, আমি চাৰিওফালে পৰিয়ালটোৰ এই বিপদৰ সময়ত কাষত থিয় হৈছে বিশ্ব হিন্দু পৰিষদ দৰং জিলা সমিতি। যে এইটো এটা বৰ ধৰক হিন্দুৰ ওপৰত অত্যাচাৰ এটা বিষয় চৰম পৰ্যায় পাইছেগৈ, যিহেতু তেখেতলৈ খাবলৈকে এতিয়া একো নাই, যি বছৰৰ ফচল এই ফচল আটাইখিনি জ্বলাই দিছে। গতিকে আমি অনুৰোধ জনাইছোঁ আপোনালোকে দোষীক শাস্তি প্ৰদান কৰক আৰু এইটো এটা যাতে এটা উদাহৰণ হৈ ৰয়, ইয়াৰ পিছত যাতে কোনো হিন্দু পৰিয়ালৰ ওপৰত তাতে অত্যাচাৰ নচলায়। পদুঘাট শ্যামতিলা গাঁৱত পূৰ্বতে আছিল শতাধিক হিন্দু পৰিয়াল, কিন্তু নিৰাপত্তাজনিত কাৰণত মাত্ৰ এই পৰিয়ালটোৰ বাদে গাঁওখন এৰিছিল বাকী পৰিয়ালকেইটাই। ঘটনা সন্দৰ্ভত পানবাৰী আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগী পৰিয়ালটোৱে। দৰঙৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।